রাজ্যৰ ৰাজনীতিত হঠাৎ প্ৰাসংগিক প্ৰফুল্ল কুমাৰ মহন্ত। মহন্ত পৰিয়ালত সঘনে আহযাহ ৰাজ্যৰ বহু ৰাজনৈতিক নেতাৰ। এদিন যদি কংগ্ৰেছ, আন এদিন অসম জাতীয় পৰিষদ। মহন্ত পৰিয়ালক লৈ টনাজোৰাত কংগ্ৰেছ বনাম অসম জাতীয় পৰিষদ। প্ৰথমে চাওক এই দৃশ্য। দুদিন পূৰ্বে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বাসগৃহত দেখা গৈছিল ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনক। দীৰ্ঘ সময় ধৰি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু তেওঁৰ পুত্ৰ শ্যামন্ত কুমাৰ মহন্তৰ সৈতে বৈঠকত মিলিত হৈছিল ৰকিবুল হুছেইন। সাংসদ ৰকিবুল হুছেইনৰ পিছত এইবাৰ বুধবাৰে মহন্ত পৰিয়ালত দেখা গ'ল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু দলৰ সাধাৰণ সম্পাদক জগদীশ ভূঞাক। প্ৰায় ডেৰ ঘণ্টা সময় ধৰি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ সৈতে মিলিত হ'ল লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞা। পিছে দীৰ্ঘ সময় ধৰি সাক্ষাতৰ অন্তত সংবাদ মাধ্যমৰ সন্মুখত লুৰিণজ্যোতি গগৈৰ মন্তব্য, প্ৰফুল্ল কুমাৰ মহন্তৰ সৈতে সাক্ষাৎ কোনো ৰাজনৈতিক নহয়, প্ৰাক্তন মুখ্যমন্ত্ৰীৰ স্বাস্থ্যৰ বুজ ল'বলৈ উপস্থিত হৈছিলো গৃহত। অসম আন্দোলনৰ নেতা তথা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, দুবাৰৰ মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্ত, কিছুদিনৰ পৰা তেখেতৰ অৱনতি ঘটিছিল, এতিয়া পুনৰ তেওঁৰ স্বাস্থ্য উন্নত হৈছে আগতকৈ, আৰু আমি সেইকাৰণে স্বাস্থ্যৰ খবৰ ল'বলৈ আহিছোঁ। ইয়াত কোনো ধৰণৰ ৰাজনৈতিক লক্ষ্য, উদ্দেশ্য এনেকুৱা ধৰণৰ কথা নাই। সাংবাদিকে বাৰে বাৰে কৰা প্ৰশ্নৰ পাছতো মহন্তৰ পুত্ৰ শ্যামন্ত কুমাৰ কাশ্যপৰ জাতীয় পৰিষদত যোগদানৰ কথা নস্যাত। সেই সম্পৰ্কে আমি কথা পতা নাই, আমি আমাৰ দলত যোগদান কৰা নকৰা সেই সম্পৰ্কে কথা আমি পতাই নাই। গতিকে যিহেতু পতা নাই, তেখেতৰ মনত ভিতৰত কি আছে কৈ দিয়াত অসুবিধা কৰোঁ নহয় জানো। অৱশ্যে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ ৰাজনৈতিক দল অসম জাতীয় পৰিষদক শক্তিশালী কৰাৰ পৰামৰ্শ দিলে অগপৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰফুল্ল কুমাৰ মহন্তই। আমাৰ যিটো বিজেপিক পৰাভূত কৰা, প্ৰতিহত কৰাৰ যিটো ৰাজনৈতিক লক্ষ্য, সেই লক্ষ্য সকলো অক্ষত থাকে। পিছে প্ৰফুল্ল কুমাৰ মহন্তৰ সৈতে সাক্ষাৎ ৰাজনৈতিক নহয় বুলি লুৰিণে দাবী কৰাৰ পাছতো উত্থাপিত হৈছে কেতবোৰ প্ৰশ্ন। কিয়নো অগপত গুৰুত্বহীন মহন্ত পৰিয়াল। 21ত অগপৰ দুৰ্গ বৰহমপুৰ এৰি দিয়াৰ পিছতো মহন্ত পৰিয়ালক ৰাজনৈতিকভাৱে কোনো সংস্থাপন নিদিলে ৰাজ্যৰ বিজেপিয়ে, যাৰ বাবে শাসকীয় মিত্ৰজোঁটৰ বিৰুদ্ধে যুঁজ দিয়াৰ লক্ষ্য বান্ধিছে মহন্ত পুত্ৰই। বৰহমপুৰত মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপক হেনো টিকটৰ প্ৰস্তাৱ দিছে কংগ্ৰেছে। পিছে আঞ্চলিক দলৰ প্ৰতিষ্ঠাপকৰ সভাপতিৰ পুত্ৰই কেনেকৈ যোগদান কৰে ৰাষ্ট্ৰীয় দলত, সেয়ে এক প্ৰকাৰ কংগ্ৰেছ দলত যোগদানৰ কথা নস্যাত কৰিছে মহন্ত পৰিয়ালে। বিকল্পৰূপে বাছনি কৰিছে অসম জাতীয় পৰিষদ। তেনে অংকৰ হিচাপ নিকাচতে এতিয়া কংগ্ৰেছৰ সৈতে মিত্ৰজোঁটত থকা অসম জাতীয় পৰিষদত যোগদানৰ সম্ভাৱনা শ্যামন্ত কুমাৰ কাশ্যপৰ। পিছে অগপৰ প্ৰতিষ্ঠাপক সভাপতিক গুৰুত্বহীন কৰাৰ অভিযোগ প্ৰকাশ্যে মানি নলয় অগপ সভাপতি অতুল বৰাই। অতুল বৰাৰ দাবী, স্বাস্থ্যজনিত সমস্যাৰ বাবে সে সক্ৰিয় নহয় প্ৰফুল্ল কুমাৰ মহন্ত। মহন্ত ডাঙৰীয়া দলৰ প্ৰতিষ্ঠাপক সভাপতি, তেখেতৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে, সন্মান আছে। তেখেত দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছে আৰু মাজে মাজে আমি তেখেতৰ খা খবৰ ৰাখি আছোঁ, তেখেত সক্ৰিয় হৈ নাই। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।